আৰু এটা কথা, আপুনি মোক বাইদেউ বুলি নামাতিব, মই আপোনাৰ বাইদেউ নহয়। তেনেহলে কি বুলি মাতিম? এফালৰ পৰা সলমান খান, ইফালৰ পৰা আমিৰ খান, চেণ্টাৰটো শ্বাহৰুখ খান। মোক তোমালোকে জোকাই নল'বা দেই, মোৰ খং উঠি আছে। জোনা কি কাৰে উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।